এটা একুৱেৰিয়ামত শুই আছিল তেওঁ। আহাৰ পোহৰ আৰু যাৰ্যহত পাইছিল নিয়ন্ত্ৰিততা। এদিন তেওঁক ৰ'দৰ বুৰঞ্জী শুনালো, বৰষুণত তিয়াবলৈ শিকালো বুকু, ভুঙি চাবলৈ দিলো কেঁচা মাটিৰ গোন্ধ। তেওঁ আন্ধাৰ ৰাতিৰ ভয়াৱহতাৰ কথা কৈছিল, গছকি অহা জোঙা শিল বোকাবোৰৰ কথা কৈছিল, আৰু কৈছিল সঘন বাৰিষাই সলাই পেলোৱা জীৱনৰ এৰা সুতিটোৰ কথা। মই কৈছিলোঁ ৰামধেনুৰ ধুনীয়াখিনিত ৰ'দ বৰষুণৰ খেলা। তেওঁক এডিশ্যনৰে চিনাকি কৰাই দিছিলোঁ, ফিলামেণ্ট জ্বলোৱা সাধুটো শুনাইছিল এডিশ্যনে, কলকাতাৰ ফুটপাথত ৰবীন্দ্ৰনাথৰ সৈতে চাহত চুমুক দি জীৱনৰ দৰ্শন শিকিছিল, তেতিয়া তেওঁৰ চকুত বাৰিষাই ছবি আঁকিছিল। আৰু এদিন যেতিয়া সে আৰু কৃষ্ণয়ে মোৰ চৰাঘৰত বহি সংগ্ৰামৰ আখৰা কৰিছিল, তেওঁ ভৰি যোৱা ছাইদানিটোলৈ বিস্ময়েৰে চাই আছিল। কোন অহা নাছিল মোৰ ঘৰলৈ তেওঁক ৰ'দৰ সাধু কথা ক'বলৈ? গীতাৰ ভাঙনিলৈ গান্ধী আহিছিল, মহাকাব্যৰ পৰা সীতা আহিছিল, প্ৰভু যীশু আহিছিল, ইন্দ্ৰানৈ আহিছিল। এদিন পুৱাই দেখিছিলোঁ আত্মদীপো হ'ব বুলি বুদ্ধই তেওঁৰ আচলত এমুঠি ৰ'দ বান্ধি দিয়া। তেওঁ তেতিয়াও বৰষুণৰ পদ্য আওৰাই আছিল। মই জোনাকত থাকোঁ বহি আৰু জোনাকত তৰা নমন।